সাৰ আজি আমি কঠিয়াৰ বাবে আলুৰ বীজ কিদৰে কৃষকে পথাৰত উৎপাদন কৰে এই বিষয়ে আপোনালোকক দেখুৱাম লগতে আলুৰ বীজ উৎপাদক নগাঁৱৰ নয়নজ্যোতি বৰকাকতিৰ কৃষিপথাৰ পৰিদৰ্শন কৰিম আহক আমি নয়নজ্যোতি বৰকাকতিৰ কৃষি পথাৰলৈ যাওঁ মানে আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰ শিলঙনিৰ পৰা আমাক হেৰি কৰিছে বাছনি কৰিছে আমাৰ নগাঁৱত দুটা দিয়া হৈছে ইয়াত এটা দিয়া হৈছে এটা কামপুৰত দিয়া হৈছে আৰু এটা বাকী যিখিনি কৰিব লাগে মাটি খেতি হাল বোৱাৰ পৰা আদি কৰি চহোৱাৰ পৰা আলু বীজ ৰোপণ কৰা আলুখিনি চোৱা চিতা কৰাৰ দায়িত্ব সম্পূৰ্ণ আমি কৰিব লাগিব আমি দৰ্শকসকলক ঘৰটো দেখুৱাই দিওঁ তাৰ লগতে আমি কথা পাতিম হয় ইয়াতে কিমান মাটি আপুনি কৰিছে কিমান মাটি বীজ কৰিছে কওকচোন এবিঘা মাটি বীজ কৰা হৈছে এবিঘা মাটি বীজ কৰা হৈছে আৰু এবিঘা মাটি বীজ ৰোপণ কৰিবলৈ আমাক 10,000 টা বীজৰ প্ৰয়োজন হৈছে হয় ইয়াৰ পৰা আপোনাৰ লাভ কি হ'ব এইটো পিছত আকৌ কৃষি বিজ্ঞান কেন্দ্ৰই আমাৰ পৰা এইটো হয়তো এটা দাম ধৰি পেলাই তেওঁলোকে আকৌ লৈ যাব লৈ গৈ পেলাই কৃষক পিছৰ বছৰ কৃষক ৰাইজক বিতৰণ কৰিব হয় এই আলুখিনি দিওঁতে ইয়াতে কি কি বীজ কি কি সাৰ ঔষধ আপুনি দিবলগীয়া হৈছিল বৰ্তমানলৈকে আমি ইউৰিয়া ছুপাৰ পটাছ আৰু বৰাক্স মাৰিছোঁ বৰাক্স মাৰি আপুনি এই ঘৰটো দেখুৱাইছে নহয় যিহেতু ঘৰটোৰ ভিতৰত প্ৰৱেশ নিষেধ নহয় জানো হয় হয় সকলো মানুহ সোমাবলৈ এটা কাৰণে অসুবিধা ধৰক জোতা চেণ্ডেলত বিভিন্ন ধৰণৰ বীজাণু আহিব পাৰে সেই বীজাণুটো ভিতৰলৈ গ'লে হয়তো আলু গছত লাগিব পাৰে সেইকাৰণে সকলো মানুহ সোমোৱাটো অকণমান হয় আমাৰ কৃষক বন্ধুসকলক জনাই দিছোঁ যে এটা বীজ উৎপাদন কৰিবলৈ হ'লে কৃষি বিজ্ঞানীসকলে কি ধৰণৰ নিয়ম পালন কৰে আৰু এই কৰোণা কালত যিদৰে আমি আইচলেশ্যন হৈ থাকিবলগীয়া হৈছিল আলুখিনিকো তেনেকৈ আছুতীয়াকৰণ কৰা হৈছে কাৰণ মানুহৰ গাৰ পৰা অনেক বীজাণু আলুলৈ যাব পাৰে সেইকাৰণে তাক বাধা নিষেধ কৰা হৈছে কিমান দিন লাগিব এই আলুৰ বীজখিনি উৎপাদন হ'বলৈ আমাৰ এইটো 90-100 দিনৰ ভিতৰত আমাৰ বীজটো ওলাই যাব 90-100 দিনৰ ভিতৰত নহয় জানো আৰু বীজটো চৰকাৰে কৃষকৰ কাৰণে আগবঢ়াব আকৌ অহা বছৰলৈ হয়তো এনেকৈ এইখিনি বীজ আকৌ বেছি কৃষকক দিবৰ কাৰণে এইটো এটা কৃষি বিভাগে ব্যৱস্থা লৈছে হয় আপুনি এনেকুৱা এটা কাম যিহেতু কৃষকৰ কাৰণে কৰিছে আপুনি এজন প্ৰগতিশীল কৃষক আপোনাৰ ঘৰ নগাঁও খেনচুৱাত কলঙৰ পাৰত নগাঁও চহৰৰ কাষতেই কেনেকুৱা লাগিছে আপোনাৰ এনেকুৱা এটা খেতি এটা উৎপাদন কৰিবলৈ আপুনি গৈ আছে বিশেষ নিশ্চয় ভালেই লাগিব কাৰণ আগতে এইটো ব্যৱস্থা আমি কৰা নাছিলোঁ এবাৰ পাৰি কৰিব পাৰিছোঁ আৰু কৃষি আমাৰ বিজ্ঞান কেন্দ্ৰই শ্বিলঙনি আমাক এইটো ব্যৱস্থা কৰি দিয়াৰ কাৰণে আৰু বহুত নতুন নতুন কথা জানিব পাৰিছোঁ কি কি এনেকুৱা ভেৰাইটি লগাব লাগে আলু খলৰ পৰা খললৈ ডিষ্টেঞ্চ কিমান আলুৰ পৰা আলুলৈ ডিষ্টেঞ্চ কিমান এনেকুৱা ধৰণৰ আমি বিজ্ঞানসন্মতভাৱে গোটেই নিয়ম প্ৰণালীখিনি আমি জানিব পাৰিব পাৰি আমি আৰু কৃষি কৰ্ম কৰিবলৈ মানে আগ্ৰহী হৈছোঁ হয় আমি দৰ্শকক সেই ঘৰটো আকৌ দেখুৱাই দিছোঁ কিমান মাটি আছে আপোনাৰ ইয়াত এবিঘা মাটি আছে গোটেই ঘৰটোত হয় এবিঘা মাটি আছে কেইদিন লাগিছিল আপোনাৰ এইখিনি কাম কৰোঁতে এইখিনি কাম কৰোঁতে মোৰ মাটিটো চহোৱাটো আগৰ পৰাই কৰি আছিলোঁ প্ৰায় 1 মাহমানৰ আগৰ পৰাই মাটিটো চহাই আছিলোঁ তাৰপিছত ঘৰটো বনাওঁতে আপোনাৰ 3 দিন লাগিছে তাৰপিছতে আকৌ সাৰ সুৰ মাৰি পেলাই মাটিখিনি প্ৰস্তুত কৰি আলু দিওঁতে 2 দিন লাগিছে হয় আপোনাৰ এতিয়া আপুনি আমাৰ কৃষকসকলক কি ক'ব খোজে মই আমাৰ কৃষকসকলক এইটোৱে ক'বলৈ বিচাৰিম যে আগৰ যেনেধৰণে খেতি কৰি আছিলে আমাৰ ককা দেউতা বা দেউতাহঁতে তাতকৈ অকণমান এনেকৈ বিজ্ঞানসন্মতভাৱে কৃষি কৰ্ম কৰিলে হয়তো আৰু অধিক বেছিকৈ ফল পাব সেইটোকে মই কৃষক ৰাইজক অনুৰোধ জনাম হয় এই সুযোগতে আপোনাৰ ফোন নম্বৰটো কওকচোন কোনোৱে হয়তো আমাৰ এই অনুষ্ঠান দেখি আপোনাৰ লগত যোগাযোগ কৰিব পাৰে কেনেকৈনো বীজ উৎপাদন কৰিব পাৰে নিজে আহি প্ৰদৰ্শন কৰিব পাৰে অকণমান কওক মোৰ ফোন নম্বৰটো হ'ল 8638379281
হয় এইটো নম্বৰ যোগাযোগ কৰিলে আপুনি শিকাই দিব নহয় জানো কথা মই যিখিনি জানো তেখেতসকলক জনাই দিব পাৰিম হয় আলু আপুনি ইয়া বীজ উৎপাদন কৰি বলে আপোনাক চৰকাৰে সহায় কৰি দিছে কৃষি বিজ্ঞান কেন্দ্ৰ আৰু কৈছে নেকি যে আৰু আপুনি এই ধৰণৰ বীজ উৎপাদন কৰিব পাৰে সিলেক্ট কৰিছে নেকি আপুনি কৈছে বলে মোক আপোনাৰ তেখেতসকলে কৈছে যে এইটো আমাৰ মাটিখিনি তেওঁলোকে পছন্দ কৰিছে আৰু এই মাটিখিনি তেওঁলোকে যদি আমি যোগাযোগ কৰোঁ তেওঁলোকে চিডৰ কাৰণে এই মাটিখিনি ল'ব আৰু তেওঁলোকে আমাক সহায় কৰিম বুলি পেলাই আশা ৰাখিছে হয় আৰু আপোনাৰ এতিয়া আমি এই আলুৰ কি জাত ক'লে এবাৰ কৈ দিয়কচোন ইউচিমাপ ইয়াৰ বিঘাই উৎপাদন কেনেকুৱা ইয়াৰ গোটটো কেনেকুৱা হয় এইটো আলুটো ডাঙৰ আলুটো নহয় যে যিটো আমাৰ ৰঙচুৱা সৰু বাদামী আলুটো হয় সেইটো আলু কৰা হৈছে আৰু মই এইটো আগে পিছে কৰা নাইকিয়া কিমান উৎপাদন হয় সঠিককৈ সেইটো মই ক'ব যিটো ৰঙা আলু আমি যে ভাজি খাওঁ সেই আলুটো আলুটো হয় আৰু সেই আলুটো তলত লাগে নে ওপৰত লাগে বাৰু নাই মাটি তলতে লাগিব এইবিলাক আলু খেতি নিচিনাকৈ চহাই পেলাই গুৰিত মাটি জাপি দিব লাগিব বনবাদ নিয়াব লাগিব তলতেই মাটি তলতেই উৎপাদন মাটি তলতেই উৎপাদন হ'ব আৰু এবাৰ পুনৰ আমি দৰ্শকসকলক কৃষক বন্ধুসকলক ঘৰটো দেখুৱাই দিছোঁ আৰু এইটো হৈছে তেখেতে ইয়াতে বীজ উৎপাদন কৰিছে এইটো খুব ভাল কথা আপুনি নিজেই বীজ উৎপাদন কৰিছে আপোনাৰ এটা শিক্ষাও হৈছে হয় এই বৰকাকতিদেৱ আপোনাৰ দেখিছোঁ এই সুন্দৰ আপুনি আলু খেতি কৰিছে এই আলু এই আলু কথালৈ আহিছোঁ আমাৰ দৰ্শকসকলক কৈ দিয়কচোন আপুনি কি আলু কৰিছে আমি কথাও পাতি গৈ থাকিম আলু দৰাও চাই গৈ থাকিম হয় কওকচোন এই আলু জাতটোৰ নাম হ'ল কুফ্ৰিজ্যোতি এইটো মই বৰ্তমান 3 বিঘা মাটিত লগাইছোঁ আৰু আলু এতিয়া মাটি চপাব হৈছে মাটি চপাই আছোঁ সিফালে দেখিব আমাক কৃষক বন্ধুসকলে আলু মাটি জপাই আছে হয় হয় আৰু এতিয়া এয়া আলুৰ বয়স কিমান আপোনাৰ এয়া আলুৰ বয়স বৰ্তমান এতিয়া 30 দিনৰ পৰা 35 দিন হৈছে আৰু মাটি চপাব লাগিব চপাব লাগিব মাটি চপাই জলসিঞ্চন কৰিব লাগিব তাত এজনে মাটি চপাই আছে নহয় জানো হয় হয় কিমান মাটি কৰিছে এয়া আলু আপুনি মই এইটো আলু 3 বিঘা মাটি লগাইছোঁ 3 বিঘা মাটি লগাইছে আৰু কিমান বীজ লাগিল 3 বিঘাত 1 বিঘা মাটিত 3 কুইণ্টেলকৈ বীজৰ প্ৰয়োজন হয় হয় মোৰ 3 বিঘা মাটিত 9 কুইণ্টেল আলুৰ প্ৰয়োজন হৈছে হয় কেতিয়া চপাবৰ হ'ব এই আলু আপোনাৰ এইটো আপোনাৰ 30 দিনৰ পৰা 100 দিনৰ ভিতৰত ইয়াক উঠাব পৰা যাব এতিয়াতো 30-32 দিন গৈছে আৰু 2 মাহৰ পিছতে আমি আলু উঠাব পাৰিম হয় আমি খেতি এডৰা কৰাৰ আগত আমাৰ বজাৰ অনুসন্ধান আমি কিমান লাভ পাম কিমান উৎপাদন হ'ব এই কথাখিনি আপুনি কেনেকৈ মানে নাই এই কৃষিৰ লগত এটা বজাৰৰ সম্পৰ্কটোতো পূৰা আছে কাৰণ বজাৰ যদি নহয় উৎপাদন কৰিবলৈ উৎপাদন কৰি কৃষকে ভাল উৎপাদন কৰিলেও মধ্যশ্ৰেণীয়ে ইয়াত আহি পেলাই কিছুমান অসুবিধাৰ সৃষ্টি কৰে বহুত সস্তাত বস্তুবোৰ কিনিবলৈ বিচাৰে গতিকে বজাৰখনৰ লগত কৃষকৰ মানে ডাইৰেক্ট যোগাযোগ থকাটো মানে বাঞ্ছনীয় তেতিয়া কৃষকজনে মানে লাভ অধিক উৎপাদন কৰিও তেওঁ খেতিৰ বিষয়ত লাভ বেছি পাব হয় এতিয়া আপোনাৰ আপুনি যিহেতু নগাঁও চহৰৰ একেবাৰে নিকটৱৰ্তী আমাৰ নগাঁও টাউনলৈ 3 কিলোমিটাৰ মাত্ৰ তথাপিতো আমাৰ ইয়াতে কৃষি কৰ্ম চলি থাকে নগাঁও ওচৰ যদিও আৰু বহু কৃষক বন্ধু আছে আমাৰ ইয়াৰ ফেঞ্চোৱা পঞ্চায়তত তেওঁলোকেও আজিকালি বৈজ্ঞানিকসন্মতভাৱে বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰি কৃষি কৰ্ম কৰি স্বাৱলম্বী হ'বলৈ আগবাঢ়িছে হয় আপুনি প্ৰশিক্ষণ আদি লৈছিল নেকি মই প্ৰশিক্ষণ আদি লৈছোঁ কি কি প্ৰশিক্ষণ লৈছে মই আলু বীজৰ ওপৰতো প্ৰশিক্ষণ লৈছোঁ মানে শাক পাচলিৰ ভেজিটেবুলৰ ওপৰত প্ৰশিক্ষণ লোৱা হৈছে ধান খেতিৰ ওপৰতো আমাক প্ৰশিক্ষণ দিছে আমি সকলো ধৰণৰ প্ৰশিক্ষণেই পাইছোঁ হয় আৰু আজিকালিতো এটা কথা আহি পৰিল যে জৈৱিক আমি বিভিন্ন বেমাৰ আজাৰৰ কাৰণে আমি ৰাসায়নিকৰ পৰা আঁতৰিবলগীয়া হৈছে আমিও লাহে লাহে বৰ্তমান জৈৱিকৰ দিশে আগবাঢ়িছোঁ একেবাৰতে জৈৱিক কৰিব নোৱাৰি তথাপিতো আমি এতিয়া আৰু 2-4 বছৰৰ ভিতৰত সম্পূৰ্ণৰূপে জৈৱিক হিচাপে আমি কৃষি কৰ্ম উৎপাদন কৰিব পাৰিম কেঁচু সাৰ ব্যৱহাৰ কৰিছে কেঁচু সাৰ আমি ব্যৱহাৰ কৰোঁ আমি ইয়াতে আমাৰ কৃষি কেঁচু সাৰৰ দোকান আছে আমি তাৰ পৰা আনো আৰু তথাপিতো আমি নিজে এতিয়া কেঁচু কিনি পেলাই কেঁচু সাৰ বনাবলৈ প্ৰচেষ্টা হাতত লৈছোঁ হয় কৃষক বন্ধুসকলক দেখুৱাইছোঁ আলু হৈছে ইয়াতে তেখেতে খুব সুন্দৰকৈ সৰিয়হ তেখেতে কৰিছে কওকচোন হ'ল TS-38 এইটো সৰিয়হৰ বীজ আমি নৱেম্বৰৰ 15 তাৰিখে ইয়াত খেতি শস্যত চব পেলাইছিলোঁ এতিয়া বৰ্তমান সৰিয়হৰ ফুল আহিবলৈ লৈছে সৰিয়হ কিমান কৰিছে আপুনি সৰিয়হ বৰ্তমান মই এবাৰ 30 বিঘা মাটি সৰিয়হ কৰিছোঁ হয় কি কি জাত লগাইছে মই গোটেইখিনি TS-38 লগাইছোঁ কেতিয়া চপাবৰ হ'ব নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰীত চপাব হৈ যাব
খুব সুন্দরকে সরিয়হখিনি হয়েছে। এবার এবার বতর কেনেকুৱা হয়েছে সরিয়হর কারণে? সরিয়হর কারণে বতর মানে আমি জলসিঞ্চনের ব্যবস্থায় করে পেলায় করো, কিন্তু বাকি কৃষক সকলের কারণে এবার এটা বর্তমান অল্প বরষুণের প্রয়োজন হয়েছিল সরিয়হ খেতির কারণে। এটা বজার খরো আছে সরিয়হর, নয় জানো তেলের দামও বহুত আর এই জাতটো নির্বাচন করা একটা কথা আছে, ইয়ার তেলের যে গুণের মানদণ্ডটো সকল জাতের সরিয়হতকে TS-38 জাতটোর তেলের মানদণ্ডটো উন্নত হয় আর ই এক বৈজ্ঞানিক সন্মতভাবে তৈরি করা হয়েছে আর ইয়ার উৎপাদনও আমার গুরুত্ব মানে থলুয়া জাত থাকি উৎপাদন ভাল হয়। সরিয়হর প্রশিক্ষণ আপনি লৈছে? হয় আমি লৈছো। মানে কি কি কথাত মন দিব লাগে সরিয়হ করবলে হলে? সরিয়হ করবলে হলে প্রথম কথা হল আমার সরিয়হর লগত টেম্পারেচার কথাটো আছে, টেম্পারেচার যেটা থাকিব লাগে সেইটোর ভিতর সরিয়হর বীজটো পেলাব পাৰিলে আমার ভাল হয়। 27 টেম্পারেচার হাইস্ট থাকিব লাগে, সেইটো টেম্পারেচার ভিতর সরিয়হ মানে বীজ গুটি সিঁচিলে সরিয়হটো ভাল হয়। তার লগতে আর পোক পতঙ্গ আর খেতিবিলাক সকল প্রতিটো সময়তে কৃষক রাইজে ঘনাই চকু দি থাকিব লাগে, কিহৰ কাৰণে নানান ধরনের আজিকালি বেমার আছে, পোক পতঙ্গ হয়, গতি খেতিডরা কৃষক রাইজে ঘনাই পেলায় লক্ষ্য করে থাকিব লাগে। কেতিয়া আমি দেখো যে সরিয়হত মুয়া পোক লাগে লাগে হয়, আপনার একো হওয়া নাই বর্তমানে? আমার মুয়া পোক লগা নাইকিয়া, ঠিকই আছে বর্তমান, রোদটো ভাল আছে, টেম্পারেচারটো বেশি থাকার কারণে সরিয়হত তেনে ধরনের এতিয়ালৈকে পোক পতঙ্গ আর বেমার আজার লগা নাইকিয়া। যেতিয়া বহুদিন রোদ নিদিয়ে তেতিয়া কি বেমার? তেতিয়া হয় আহে ভেকুর জাতীয় বেমার কিছু মানু আহে আর কিছু পাতত কিছু দাগ হয়ে পেলায় বেমার হয়, আমার সেইবিলাকৰ উপরও ট্রেনিং দিয়া হয়েছে, গতি আমি কৃষি পথার চাই পেলায় এই বিষয়ে অনুমান করব। অতি বরকাকতির যা কৃষিভূমি ইয়াত আমি মালসিং দেখিলো আর এতিয়া এইখিনি অবস্থা বেয়া হয়ে গেছে, আপনি কোকসুন ইয়ার আগত কি খেতি করেছিল? ইয়ার আগতে মানে তরমুজ খেতি করেছিল, গতি এটা আকো এই তরমুজ খেতি করার পিছত ইয়াতে আমি এটা রঙালাও পুলি গজাই থৈছো, সে পুলি আমি আকো রোপণ করিম রঙালাও করব। মাটিটো চাহ করব লাগবে? মাটিটো আমি পুলিটো লগাম এইটো জায়গা মালসিং তো অল্প অতরাই নালাগে, জাতটো নকল হব মই বর্তমানে আমি বন্ধাকবি লগাইছো, মই নভেম্বর মাহতে এইটো কবি রোপণ করিলো, বর্তমান ডিসেম্বর জানুয়ারিত আমি কবি বিক্রি করব পাৰিম। ডিসেম্বর জানুয়ারি তেতিয়া দামটো থাকেনে বাৰু? দামটো অল্প কমি যায় তথাপিতো লোকসান নহয়। হয়, পুলিটো নিজে পচাইছে? আমি গুটি নিজে পচাও, আমি আনি পেলাই ইয়াতে নিজে বেড বনাই লওঁ, বেড বনাই পেলাই লগাই পচাই পেলাই আমি বীজ পুলি রোপণ করো, জৈবিক পদ্ধতি অবলম্বন করছো এগুলো পাই। জৈবিক আর মানে 50% আপনি জৈবিক, 50% রাসায়নিক আপনি ব্যবহার করেছে, পিছর পর্যায়ত আপনি কমাই গিয়ে থাকবে নয় জানো? সেইটাই হচ্ছে আমার পদ্ধতি নয় জানো, আমি পটককে এড়িব নোৱাৰো। হয়, আগতে আগরপরা কিছু মানে সার ব্যবহার করে থাকার কারণে পটককে জৈবিক সার ইউজ ব্যবহার করলে কৃষিডরা ইমান সম্পূর্ণরূপে ভাল হয়ে নুঠে, গতি কমায় কমায় অহা বারে 75 অর্গেনিক হব, 25 রাসায়নিক হব, তেনেকে আমি 2-3 বছর ভিতর আমি সম্পূর্ণরূপে অর্গেনিক করব পাৰিম। নয়নজ্যোতি বরকাকতির ইয়া তিলর খেতি, তিল তেখেতে চপাইছে, কৃষক বলে কলে সকলো দিকতে আমি গুরুত্ব দিব লাগিব, সেখানে আগের দিনত আমার কৈছিল যে বাড়িত বজার বহুবা, মাছঘাটত পানি খাবা আর 100 মুড়িয়াক কথা সুধিবা নয় জানো? ঠিক আপনার ঘরতো এই কথাটো প্রতীয়মান হয়েছে যে আপনার বাড়িতেই বজার খন বহিছে। এতিয়া আমি আহো আসল কথালে, তিলর কথাটোলে, এই তিলর প্রসঙ্গ অকমান আমার কোকসুন, কি জাত লগাইছিল তিল? আমার লোকাল জাত আমি শালি তিল বলে কো, তিল দুজাতে হয় আহো আর শালি, আমি শালি তিল করেছিল, 3 বিঘা মাটির তিল করেছিল, 12 মোনমান তিল পাম বলে পেলায় আশা করছো। তিলের দামও আছে? তিলের দামও আছে, 100 টাকা 80 টাকা কেজি হয়। হয়, গতি আর এই তিল ইয়াত দিছে, ইয়াতে ইয়াতে সরিব? ইয়াতে সরিব, আমি মুহারি দিও, আকো জোকারি পেলাই বেলেগ নেটত দিও, তারপর আকো তিলটো বাছি পেলাই আমি জারা ফুকা করে পেলাই তৈরি করো, আকো 4 দিনের পিছত আকো এইখানে জোকারিলে আকো ওলাব। হয়, আর বীজটো কেনেকে সংরক্ষণ করে? বীজটো আমি সংরক্ষণ করো মানে ইয়াক ভালকে রোদত শুকাই করে পেলাই আমি এইবিলাক বীজ থাকা কিছু বেগ আছে, আমি বেগত ভরাই পেলায় সংরক্ষণ করে রাখো, আকো অহা বছরলে পেলার সময় শোধন করে পেলায় খেতি পথার পেলা হয়। আপনি সকলো বীজ শোধন করেন? বীজ শোধন করো, বীজতে বেমার থাকে, গতি বীজ পেলার আগত বা কঠিয়া লোৱাৰ আগত এবার শোধন করে ললে বেমার আজারপা বহুত
কম লাগে আৰু মানুহে যে কয় যে যিটো যে ধৰক বেছি ৰাসায়নিক স্প্ৰে কৰা গতিকে বীজ যদি শোধন কৰি কৃষকে পেলায় তেতিয়াহ'লে বহুত এইবিলাক ৰাসায়নিক স্প্ৰে নকৰাকৈ খেতি উৎপাদন কৰিব পাৰি। বীজ শোধন প্ৰক্ৰিয়াও আপুনি শিকি লৈছে? হয়, আমাক এইবিলাক শিকায়। গতিকে সহজ কামটো, সহজ কাম, বেছি হেৰি কাম নহয়। হয়, ইয়াৰ পেকেট কিনিবলৈ পোৱা যায় দোকানত, তাৰপৰা আনি পেলাই খালি দুঘণ্টামান সময় এই পানীত তিয়াই পেলাই তাক দিয়াৰ পৰিমাণ আছে, এক লিটাৰত কিমান গ্ৰাম দিব লাগে তেনেধৰণে, তেনেকৈ কৰিলেই হৈ যায় নহয় জানো? চাহত অলপ সময় মেলি থৈ 10-15 মিনিট মেলি থৈ ইয়াক খেতিপথাৰত সিঁচিব পাৰি। সিঁচিব পাৰি। আপোনাৰ তিলৰ কথা আমি গম পালোঁ, আপুনি দেখিলোঁ ধান খুব সুন্দৰকৈ আপুনি ইয়াতে শুকুৱাইছে আৰু দেখি অনুমান হৈছে আপুনি মেচিনতে ধানৰ কাম কৰিছে। ধান কিমান কৰিছিলে? মই ধান এবাৰ 25 বিঘা মাটিত ধান খেতি কৰিছিলোঁ। বৰ্তমান আমাৰ চপোৱা পাই হৈছে, অলপ শুকুৱাই পাৰিলে আমি ধানৰ কাম আমাৰ শেষ হ'ব। হয় হয়, আপোনাৰ ধান এয়া দেখিছোঁ খুব সুন্দৰকৈ আপুনি ৰ'দত শুকুৱাইছে, ৰ'দত শুকাইছে, কিমান পাৰ্চেণ্ট শুকাল এতিয়া এই সৰিয়হ ধান? ধানটো এতিয়া ধৰক 3% শুকালে আৰু এটা ৰ'দ দিলে আমি ইয়াক ভঁৰালত ভৰাব পাৰিম। কেতিয়া বেচিব হ'ব ধানখিনি বাৰু আপোনাৰ? ধানখিনি বৰ্তমান আমি ভঁৰালতেই ৰাখিম, ইয়াক যেতিয়া আমি বজাৰ মূল্য চাম আৰু আমি এইবাৰ ধান খেতি ধান বিক্ৰী কৰিবৰ কাৰণে FCI2 দিয়াৰ ব্যৱস্থা কৰিছোঁ, গতিকে আমি তেনেধৰণে সময় সুবিধা আৰু বজাৰ নিৰ্ধাৰণ কৰি পেলাই আমি ধানটো বিক্ৰী কৰিম। আৰু খেৰখিনি? খেৰখিনি আমাৰ মানে গৰু আছে, ক্ষীৰতি গাই আছে, খেৰ আমাকেই প্ৰয়োজন হয়। খেৰখিনি নিজকে লাগে? খেৰখিনি এইটো ভালকৈ ৰাখিব লাগিব। হয় হয় হয়, খেৰ ৰাখিবৰ কাৰণে আমি খেৰটো খোৱা ঘৰ আছে আৰু তাৰ বাহিৰেও বেছি হ'লে আমি বাহিৰত মেজি দি পেলাই ইয়াক সংৰক্ষণ কৰি ৰাখোঁ। গৰু আমাক লাগে, গাখীৰো লাগে, গতিকে কৃষক ৰাইজক যিটো এতিয়া জৈৱিক সাৰৰ কথা কৈ আছে, গোবৰতকৈ মানে ভাল জৈৱিক সাৰ নাই আমি সকলোৱে জানো, গতিকে সকলো কৃষকৰ ঘৰত কমচে কম খেতিপথাৰত দিবৰ কাৰণে গোবৰৰ কাৰণে হ'লেও গৰু থকাটো বাঞ্ছনীয়। গৰু আমাক লাগে নহয় জানো? আজিকালি গোমূত্ৰৰ পৰাও খেতিত মৰা সাৰ তৈয়াৰ কৰা হৈছে, কিছুমান ৰাসায়নিক বাদ দি পেলাই সেই গোমূত্ৰৰ পৰা লগত পাত চেধা এনেকৈ মিলাই পেলাই সেইটো হেৰি কৰি খেতিত স্প্ৰে কৰিলে ভিটামিনৰ কামো কৰা, পোক পতংগও কমে, গতিকে গৰু থকাটো কৃষক ৰাইজৰ বাঞ্ছনীয়। ধানৰ প্ৰসংগতে আকৌ ঘূৰি আহিছোঁ, ধান কিমান বিঘা কৰিছিলোঁ, কি কি জাত লগাইছিলোঁ? মই ধান 25 বিঘা কৰিছিলোঁ, তাৰ ভিতৰতে কৰিছিলোঁ বাহাদুৰ চাব 1, স্বৰ্ণ চাব, তাৰপিছতে কোমল, বৰা, কেতেকী জহা, ক'লা জহা, এইকেইটা জাতেই মই কৰিছিলোঁ। হয়, পৰথলুৱা থলুৱা জাত হয়, থলুৱাখিনি আপোনাৰ জলপানৰ কাৰণেই হওক বা নিজৰ ঘৰৰ কাৰণেও লাগে। হয় হয়, আমি জহা ধান বিক্ৰীও কৰোঁ, চাউলো বনাই পেলাই বিক্ৰী কৰোঁ, এতিয়াও এটা পইচা পোৱা যায় কৃষক ৰাইজে। হয়, তেনেকৈও আপুনি লাভৱান হ'ব? বহুতে কয় থলুৱা জাতটো উৎপাদন ক্ষমতা কম, আপোনাৰ কেনেকুৱা হয় বাৰু? হয়, আমি যিমানেই হাইব্ৰিড বীজ ৰোপণ নকৰোঁ, কৃষক ৰাইজে নিজৰ থলুৱা পুৰণি জাতসমূহ ৰখাটো উৎপাদনলৈ নেচায়, কমকৈ হ'লেও কৰি হ'লেও জাতবিলাক ৰখাটো মানে দৰকাৰ, পৰম্পৰা ৰক্ষা কৰাটো আমাৰ, কাৰণ এতিয়া আমাৰ যিটো মানে কোলা জহা, আমাৰ অসমত আগৰ যিটো থলুৱা কোলা জহা আছিল, ইয়াৰ বজাৰ চাহিদা বহুত বেছি আৰু আজিকালি জহা ধানৰ কোলা জহা ধান বিদেশলৈও ৰপ্তানি হয়, এটা ভাল পইচা পোৱা যায়। হয়, আপুনি কৃষি কৰ্ম কৰি গৈ থাকিলে, মানুহ লাগি থাকিলে নতুন নতুন জ্ঞান, নতুন নতুন অভিজ্ঞতা পাই গৈ থাকে, কাৰণ এবাৰ যদি এটা কাম খেতি কৰোঁতে কিবা এটা তেওঁ অসুবিধা হেৰি লছ হয়, তেওঁ তেতিয়া গম পায় যে তেওঁ কিটো কাৰণে খেতিডৰা লছ হ'ল, পিছৰবাৰলৈ সেই অভিজ্ঞতাটো হোৱাৰ পিছত তেওঁ আৰু ভালকৈ কৰিব পাৰে, তেনেধৰণে খেতি কৰ্ম কৰি গৈ থাকিলে নিজে নিজে অভিজ্ঞতা আহৰণ কৰি থাকিব পৰা যায়। তাৰ বাহিৰেও আমাৰ বিভিন্ন কৃষক ৰাইজক আজিকালি সজাগতা শিবিৰ হৈ থাকে, বিভিন্ন ধৰণৰ ট্ৰেইনিং হৈ থাকে, সেইবিলাকত কৃষক এজনে যোগদান কৰি থাকিলেও তাৰ পৰা বহুত কথা জানিব পাৰে। হয়, চৰকাৰৰ সহায় সহযোগিতাও লাগে, নিজৰো আগ্ৰহ লাগে লাগিব। হয়, মেচিনটো মোৰ নিজৰে হয়, এবাৰ নিজে কিনিছোঁ মেচিনটো। কিমান টকাত কিনিছিল এইটো মেচিন? এইটো 2 লাখ। 2 লাখ টকা? এতিয়া 2 লাখ টকা আপুনি নিজেই কেছ পইচা দি কিনিছেনে বাৰু? নাই, আমাৰ এইটো ছাবচিডি আছিলে, আমি সেই ছাবচিডি ৰেটত কৃষি বিভাগৰ লগত যোগাযোগ কৰি পেলাই এইটো আমি পাইছোঁ। হয়, আপুনি নিজৰো ধান মাৰে, লোকৰো মাৰে? আমি নিজৰো ধান মাৰোঁ আৰু আজৰি সময়ত বেলেগ কৃষকৰ বিচাৰিলে আমি তেখেতসকলক ধানটো মাৰি দিওঁ, ইয়াৰ পৰা লৈ যায়। অঁ, ইয়াৰ পৰা আমাৰ ট্ৰেক্টৰ দি পেলাই লৈ যায়, আকৌ তাৰ লগত 3 জন কৰ্মচাৰী দৰকাৰ হয়, তেওঁলোকে লৈ গৈ গৃহস্থৰ ঘৰত ধান মাৰি উলিয়াই দি থৈ আহে। হয়, আপুনি নিজেও স্বাৱলম্বী হোৱাৰ লগতে, হয় হয়, আপুনি বহুত কৰ্মচাৰীকো ইয়াত নিয়োগ কৰি স্বাৱলম্বী কৰিছে? হয়, আমাৰ ডেইলি 5 জন কৰ্মচাৰী প্ৰায় থাকেই,
কমতে লাগি পেলাই তেওঁলোকক মানে আপুনি হেৰি কৰি থাকে, জীৱিকা এটা দি থাকে নহয় জানো? হয় হয়, তেওঁলোকেও এটা কৰ্মসংস্থাপন পাইছে আৰু লগতে তেওঁলোকৰ ঘৰখনো সুন্দৰভাৱে চলি থাকিব পাৰিছে। হয়, আজি আমাৰ ইউটিউব চেনেলৰ কিৰণ লাইভ ইউটিউব চেনেলৰ সমূহ দৰ্শকক শেষত আপুনি কি ক'ব খোজে? অঁ, মই সমূহ দৰ্শক ৰাইজক ক'ম যে এতিয়া যিটো যুগ আহিছে, খেতিৰ পিনে উপায় নাইকিয়া বুলিয়ে ক'ব লাগিব, কাৰণ আজিকালি কৃষিভূমি কমি আহিছে, মানুহৰ সংখ্যা বাঢ়ি গৈ আছে, গতিকে কম মাটিত অধিক উৎপাদনৰ চিন্তা কৰি পেলাই আৰু জৈৱিকভাৱে সকলো ৰাইজকে যিসকলে পাৰে খেতি কৰ্মত লাগিবৰ কাৰণে অনুৰোধ জনাম, আৰু যিসকলৰ টাউনত ঘৰ তেওঁলোকৰ ছাদ আছে, ছাদতো তেওঁলোকে আজিকালি বিভিন্ন ধৰণে মাছৰ কাৰ্টুন হওক, টাবত হওক, তেনেকৈ পেলাই খেতি কৰি পেলাই নিজৰ ঘৰখন চলিব পৰাকৈ ঘৰুৱা আহিয়ে শাক পাচলিয়ে ব্যৱহাৰ কৰিব লাগে বুলি পেলাই মই কৃষক ৰাইজক অনুৰোধ কৰিম। হয়, আমাৰ চেনেলৰ তৰফৰ পৰাও আপোনাক বহুত বহুত ধন্যবাদ। আপোনাৰ কৃষিকৰ্ম দেখি আমাৰ ভাল লাগিল, আমি আশা ৰাখিছোঁ এই ধৰণৰ খেতি কৰি যাব, আমাৰ যি অভাৱ আছে অভাৱ পূৰণ কৰিব পাৰিব, আৰু আপুনি আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ আৰু ধন্যবাদ। ধন্যবাদ। ইমান পৰে আলুৰ বীজ উৎপাদক নয়নজ্যোতি বৰকাকতিৰ কৃষিপথাৰ আমি পৰিদৰ্শন কৰিলোঁ। আমি আশা ৰাখিছোঁ এই কথাৰ পৰা আমাৰ কৃষক ৰাইজ উপকৃত হ'ব। তেনেহ'লে আজিৰ খণ্ড ইমানতে সামৰিছোঁ। চেনেলটি ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নেপাহৰিব। নমস্কাৰ।